Perfect, perfect, আজি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপিটো একদম মানে সহজ বেছি কষ্ট নহয় মই চানা দালি দি আপোনালোকক এই ৰেচিপিটো বনাই দেখুৱাম ৰেচিপিটো দেখিবলৈ যেনেকৈ ধুনীয়া হ'ব খাবলৈ ঠিক তেনেকৈ ধুনীয়া হ'ব মই এই ৰেচিপিটো আপোনালোকক একদম সহজ উপায়েৰে দেখুৱাম বনাই আহকচোন মই ৰেচিপিটো কেনেকৈ বনাইছোঁ সম্পূৰ্ণ আপোনালোকক দেখুৱাওঁ বুন্দিয়া লাডুটো বনাবৰ কাৰণে মই এনেকৈ চানা লৈ লৈছোঁ এনেকৈ মই চানা কি কয় পানীত তিয়াই থৈ দিছিলোঁ আৰু চানা মোৰ ধুনীয়াকৈ এনেকৈ হৈ গৈছে এইখিনি মই এতিয়া মিক্সিত পিচি ল'ম আজি মই আপোনালোকক এই চানা দি মিক্সিত পিচি ধুনীয়াকৈ আপোনালোকক লাডু বনাই দেখুৱাম এনেকৈ মই অকণকৈ মিক্সিত দি গোটেইখিনি মই পিচি ল'ম এনেকৈ মই দালিখিনি পিচি ল'লোঁ মিক্সিত এতিয়া মই এইখিনি এটা এটাকৈ ধুনীয়াকৈ তেলত ভাজি ল'ম আগতে মই তেল গৰম কৰি থৈ দিছিলোঁ মই এতিয়া তেল গৰম হৈ গৈছে মই এতিয়া ইয়াত এটা এটাকৈ ভাজি ল'ম এনেকৈ কৰি মই গোটেইকেইটা ভাজি ল'ম এইকেইটা মোৰ এনেকুৱা ধুনীয়া এটা কালাৰ হৈ আহিছে আৰু এইখিনি মোৰ হৈ গৈছে দেখিবলৈও ধুনীয়া হৈছে এইখিনি মই এতিয়া নমাই দিম আকৌ বাকী যিকেইটা আছে এই তেলতে মই গোটেইকেইটা সম্পূৰ্ণকৈ ভাজি ল'ম এনেকৈ মই সম্পূৰ্ণ এইকেইটা ধুনীয়াকৈ ভাজি ল'লোঁ এতিয়া মই এনেকৈ ঠাণ্ডা হৈ গৈছে মই এইখিনি এনেকৈ অকণকৈ ভাঙি এইখিনি মই ধুনীয়াকৈ মিক্সিত গুড়া কৰি ল'ম ঠাণ্ডা হোৱাৰ পিছত মই এনেকৈ এইখিনি মিক্সিত পিচি ল'লোঁ দেখিছে এনেকৈ ধুনীয়া গোটা গোটা হৈ আছে মই একদম প্লেন কৰা নাই ধুনীয়াকৈ এনেকৈ মই গোটা গোটা কৰি লৈছোঁ এইখিনি মোৰ এতিয়া হৈ গ'ল আহক মই এতিয়া চেনি চিৰাখিনি বনাই লওঁ চেনিৰ ৰস বনাবৰ কাৰণে মই এনেকৈ গেছত পেন বহাই দিছোঁ আৰু মই ইয়াত 1 কাপ চেনি দিম আৰু এই জোখত মই 1 কাপ পানী দিম আৰু গেছৰ জুই বেছি কৰি দি মই চেনিখিনি ধুনীয়াকৈ এইখিনি ৰস বনাই ল'ম চেনি মোৰ ধুনীয়াকৈ গলি গ'ল এতিয়া মই গেছৰ জুই কমাই দিছোঁ আৰু কমাই দি মই ইয়াত 2টা ইলাচি দিছোঁ চেণ্টৰ কাৰণে আৰু মই ইয়াত কালাৰ ব্যৱহাৰ কৰিম ফুড কালাৰ মই অৰেঞ্জ কালাৰ ব্যৱহাৰ কৰিছোঁ ইয়াত মই অৰেঞ্জ কালাৰ দিছোঁ আপোনালোকে অৰেঞ্জ কালাৰ নাথাকিলে আপোনালোকে অকণমান ইয়াত হালধি পাউডাৰো দিব পাৰে আৰু যদি ইচ্ছা নকৰে আপোনালোকে এনে প্লেন হিচাপেও বনাব পাৰিব মই ইয়াত আৰু 5-6 টোপাল মই নেমুৰ ৰস দি দিছোঁ নেমুৰ ৰস দিলে মানে ইয়াত কি হয় চেনিখিনি গোটা গোটা হৈ নাযায় আৰু বুন্দিয়াখিনি লাড়ুটো ধুনীয়াকৈ খাব ভাল হয় কোমল কোমল হৈ থাকে এতিয়া মই এইখিনি এডাল ফুটাৰ নিচিনা হোৱালে মই এইখিনি অকণমান চেনি ৰসখিনি পকাই ল'ম এতিয়া মোৰ এই চেনি ৰসখিনি হৈ গৈছে মই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ অকণমান তাৰৰ নিচিনা হৈ আহিছে ফুটাৰ নিচিনা এতিয়া মই গেছ বন্ধ কৰি দিম গেছ বন্ধ কৰি দি মই ইয়াত এতিয়া এইখিনি মই ভাজি ৰাখিছিলোঁ যে এইখিনি মই এতিয়া মিক্সিত পিচি ৰাখিছিলোঁ এইখিনি মই এতিয়া ইয়াত দি দিম এনেকৈ মই সম্পূৰ্ণ গোটেইখিনি ৰসৰ লগত ধুনীয়াকৈ মিলাই ল'ম এতিয়া মই এইখিনি ধুনীয়াকৈ মিলাই ল'লোঁ চেনি ৰসৰ লগত মই গেছ এতিয়া জ্বলাই দিছোঁ আৰু মই ইয়াত 1 চামুচ ঘিউ দি আছোঁ ঘিউ দিলে মানে এই বুন্দিয়া লাডুটো খাবলৈ ভাল লাগে সোৱাদ হয় আৰু এইখিনি মই ধুনীয়াকৈ এতিয়া মিলাই মই ধুনীয়াকৈ এইখিনি কৰি ল'ম গোটেই সম্পূৰ্ণ ভজা হোৱাৰ পিছত মই এনেকৈ মই ঢাকনি দি ঢাকি থৈ দিছিলোঁ কাৰণ ঢাকনি দি ঢাকি থ'লে বস্তুখিনি তেতিয়া কোমল হয় ফুলি ফুলি উঠে এতিয়া মোৰ এইখিনি হৈ গ'ল 5 মিনিট মই ঢাকিছিলোঁ এতিয়া মোৰ এইখিনি হৈ গৈছে মই এইখিনি এতিয়া লাডু বনাই ল'ম এতিয়া মই ইয়াৰ ওপৰত দি আছোঁ এনেকৈ মগজু আপোনালোকে ইয়াত কাজু বাদাম আৰু ড্ৰাই ফ্ৰুট চব ব্যৱহাৰ কৰিব পাৰিব মই এনেকৈ দি আছোঁ
এতিয়া মই ইয়াত মগজু দি দিছোঁ মগজুখিনি দি মই এতিয়া ইয়াত এটা এটাকৈ ধুনীয়াকৈ লাডু বনাই ল'ম এনেকৈ মই এইটো ধুনীয়াকৈ লাডুটো বনাই ল'লোঁ দেখিবলৈ ধুনীয়া হৈছে আৰু এটা মই লাডু আপোনালোকক বনাই দেখুৱাম এনেকৈ মই সম্পূৰ্ণ লাডুকেইটা বনাই আপোনালোকক দেখুৱালোঁ দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈও ঠিক তেনেকৈ হ'ব আপোনালোকেও এনেকৈ ঘৰত বনাই খাব খাই যদি ভাল পায় মোক এটা কমেণ্ট কৰি জনাব আৰু মই যেনেকৈ বনালোঁ আপোনালোকেও এনেকৈ বনাবচোন আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব